Hello everyone, welcome to eKuhipath. So আজি আমি এই lecture discuss কৰিম about female labor force participation. এইখিনিতে মই প্ৰথমতে গোটেই কনসেপ্টটো বুজাই দিম about female labor force participation আমি কিয় এইটো কথা ডিসকাস কৰিছো আৰু ইয়াৰ পাছত মই এনেকে ডিটেইল নোটস এনেকে গোটেই ডিটেইল নোটস খিনি মই অলৰেডি প্ৰভাইড কৰি দিছো আৰু এইখিনি পৰাও মই পঢ়াম বাট ষ্টিল মই প্ৰথমতে গোটেই কনসেপ্টটো বুজাই দিছো যে ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশনত কি কথা কোৱা হৈছে কিয় এইটো বৰ্তমান ৰিলেভেন্ট এক্সামৰ কাৰণে এই কথাখিনি মই ধুনীয়াকৈ বুজাই দিম এতিয়া ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশনৰ ওপৰত যদি আমি কওঁ আমি এটো দেখিম যে দিস ইজ ৰিলেভেন্ট কারেন্টলি কাৰণ ক্লডিয়া গল্ডিন এগৰাকী ইকোনমিষ্ট হয় এখেতে 2023 ত নোবেল প্ৰাইজ পাইছে ইকোনমিক্সত ফৰ হাৰ ডিটেইলড এনালাইসিস অন দা ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশন এতিয়া আমি যদি এখন ইকোনমিৰ কথা চাওঁ কিবা এখন কান্ট্ৰিৰ কথা চাওঁ এতিয়া জেনাৰেলি এটো ভাবা যায় যে যেতিয়া ইকোনমি প্ৰগ্ৰেছ কৰে মানে ধৰি লওক 1720 পৰা 1800 গৈছে 1800 ৰ পৰা 1900 গৈছে তাৰ পিছত ধৰি লওক 2000 গৈছে এনেকৈ যেতিয়া ইকোনমি প্ৰগ্ৰেছ কৰি থাকে জেনাৰেলি আমি এটোই ভাবো যে লেবাৰ ফোৰ্স পাৰ্টিসিপেশন মানে কিমান পিপলে এমপ্লয়মেন্ট পাই আছে ইন সিম্পল ল্যাঙ্গুৱেজ লেবাৰ ফোৰ্স পাৰ্টিসিপেশন বাঢ়ি যাব জেনাৰেলি এটো ভাবা যায় যে যেতিয়া ইকোনমি এখনে প্ৰগ্ৰেছ কৰে তেতিয়া এটো ভাবা যায় যে লেবাৰ ফোৰ্স পাৰ্টিসিপেশন ৰেটও বাঢ়ি গৈ আছে বাট এটো কথা সদায় সঁচা নহয় ক্লডিয়া গল্ডিনে এক্সটেন্সিভলি ৰিসাৰ্চ কৰি পেলাই এটো পাইছিলে যে ইকোনমি যদিও প্ৰগ্ৰেছ কৰি থাকে ইকোনমি যদিও আগবাঢ়ি গৈ থাকে এতিয়াও আমি দেখো যে ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশনৰ ডাইৰেক্ট ৰিলেশন উইথ ইকোনমি নাই আছে মানে কি হয় যে ইকোনমি যদিও প্ৰগ্ৰেছ গৈ থাকে লিনিয়াৰলি তেনেকে ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশনো বাঢ়ি গৈ নাথাকে প্ৰথমতে এজ দ্য ইকোনমি প্ৰগ্ৰেছেছ যেতিয়া ইকোনমি এটা যেতিয়া আগবাঢ়ে এজ দ্য ইকোনমি প্ৰগ্ৰেছেছ প্ৰথমতে এমপ্লয়মেন্ট ৰেট ফিমেলৰ এমপ্লয়মেন্ট ৰেটটো প্ৰথমতে হাই থাকে তাৰ পিছত এজ টাইম প্ৰগ্ৰেছেছ এই ফিমেলৰ যোনটো এমপ্লয়মেন্ট ৰেট হেটো প্ৰথমতে তললৈ গুচি যায় লো হৈ যায় তাৰ পিছত আফটাৰ ৰিচিং এ পাৰ্টিকুলাৰ পইণ্ট আকৌ লেবাৰ ফোৰ্স পাৰ্টিসিপেশনটো আকৌ হাই হৈ যায় এতিয়া আমি এটা গ্ৰাফ আঁকি পেলাই গোটেই কথাটো আমি ধুনীয়াকৈ বুজিম এটা ধৰি লওক এটো এটা গ্ৰাফ এই গ্ৰাফত আমি ইয়াত টাইম দেখাম this shows the progress of the economy এখিনি ধৰি লওক আছে 1700 তাৰপিছত 1800 তাৰপিছত 1900 তাৰপিছত 2000 আৰু এনেকৈ ধৰি লওক আগবাঢ়ি গৈ আছে এতিয়া প্ৰথমতে হয় এগ্ৰিকালচাৰ বেসড ইকোনমি প্ৰথমতে যেতিয়া 1700 1800 তেতিয়াটো বৰ এটা বেছি ইন্ডাস্ট্ৰিজ নাছিলে তেতিয়া মেইনলি ইকোনমি বিলাক মেইনলি কি আছিল এগ্ৰিকালচাৰেল ৰিলেটেড ইকোনমিজ বিলাক মেইনলি আমি দেখা পাওঁ তো প্ৰথমতে আছিল এগ্ৰিকালচাৰেল ৰিলেটেড ইকোনমিজ আৰু এগ্ৰিকালচাৰত আমি সদায় চাওঁ যে বহুতখিনি মানুহ এমপ্লয়মেন্ট পাই যায় কাৰণ আগতেটো মেচিনছ वगैरह নাছিলে 1700 1800 ত যেতিয়া খেতি কৰিছিল মানুহবিলাকে তেতিয়া মানুহবিলাকে নিজৰ ঘৰৰ লেবাৰ ফ্যামিলি লেবাৰ বা নিজে নিজে খেতি কৰিছিল আৰু সেই সময়ত ওমেনে বহুতখিনি এমপ্লয়মেন্ট পাইছিল এগ্ৰিকালচাৰত সো 1700 1800 ত যেতিয়া মানুহে হাতেৰে খেতি কৰিছিল তেতিয়া আমি দেখো যে ওমেনৰ এমপ্লয়মেন্ট ৰেটটো বহুত হাই আছিল তো এইখিনি ধৰি লওক এনেকে আমি ওমেনৰ এমপ্লয়মেন্ট ৰেট এইখিনি দেখাইছো এইখিনি আছিল 1800 ত ওমেনৰ এমপ্লয়মেন্ট ৰেট এতিয়া যেতিয়া সোসাইটিখন প্ৰগ্ৰেছ হৈ গৈ আছে সায়েন্স এন্ড টেকনলজিৰ কাৰণে বিভিন্ন নিউ মেচিনছ আহিছে ট্ৰেক্টৰছ আহিছে তেনেকে নিউ মেচিনছ আহিছে তো নিউ মেচিনছ আহাৰ কাৰণে ওমেনৰ যোনটো এমপ্লয়মেন্ট ইন এগ্ৰিকালচাৰ এটো এনেকে তললৈ গৈ আছে কাৰণ উইথ মেচিনছ ওমেনছ ওয়াৰ্ক were being replaced by machines তো তেনেকে এগ্ৰিকালচাৰত এমপ্লয়মেন্টটো কমি গৈ আছে তাৰপিছত আমি 1900 ত আমি দেখো যে এটা ইন্ডাষ্ট্ৰিয়েল ৰিভলিউশন আহে আৰু ইন্ডাষ্ট্ৰি বেসড এমপ্লয়মেন্ট ইন্ডাষ্ট্ৰি বেসড সেক্টৰ এটা ইন্ডাষ্ট্ৰি বেসড ইকোনমিজ বিলাক ডেভেলপ হয় যেতিয়া ইন্ডাষ্ট্ৰি বেসড ইকোনমি ডেভেলপ হয় তেতিয়া আমি দেখো যে এই ইন্ডাষ্ট্ৰি বিলাকত বহুত বেছি মেচিনছ ইউজ কৰা হয় আৰু মাস প্ৰডাকশনত বেছিকৈ ফোকাস কৰা হয় যেতিয়া এইখিনি টাইম পিৰিয়ডত ধৰি লওক এইখিনি টাইম পিৰিয়ডত কি হয় এইখিনি টাইম পিৰিয়ডত বেছিকৈ ইন্ডাষ্ট্ৰি বিলাক ডেভেলপ কৰা হয় আৰু এই ইন্ডাষ্ট্ৰিজ বিলাকত মেচিনছ বেছিকৈ ইউজ কৰা হয় আৰু এই মেচিনছ বিলাকত ওয়াৰ্ক কৰিবলৈ ইদাৰ মেনে ওয়াৰ্ক কৰিব পাৰে বা ওমেনেও ওয়াৰ্ক কৰিব পাৰে বাট due to various social stigmas
women ইমান বেছি লেভেলৰ এডুকেশ্যন নাপায় আৰু মেনে বহুত বেছিকে when compared to women বহুত বেছি এডুকেটেড হৈ যায় সো সেই কাৰণে এই মেচিনছ বিলাকত কাম কৰিবলৈ মেন বিলাকে বেছি সক্ষম হয় সো সেই কাৰণে যেতিয়া ইন্ডাষ্ট্ৰি বেসড ইকোনমি আহে তেতিয়া womenৰ যোনটো এমপ্লয়মেন্ট ৰেট হেতু আৰু কমি যায় সো এনেকে কমি আহে 1900 আমি দেখো যে it takes a dip women labor force participation এনেকে কমি যায় তাৰ পাছত as the time progresses আমি দেখো যে এডুকেশ্যন womenৰো এডুকেশ্যন লেভেলস তো বাঢ়ি যায় আৰু তাৰ পাছত ইন্ডাষ্ট্ৰি সেক্টৰ was being replaced by the service sector আৰু যেতিয়া সাৰ্ভিস সেক্টৰলে শিফট হৈ যায় ইকোনমিটো তেতিয়া আকৌ womenৰ যোনটো পাৰ্টিসিপেশন ৰেট womenৰ যোনটো লেবাৰ ফোৰ্স পাৰ্টিসিপেশন ডিউ টু ইনক্ৰিজড লেভেল অফ এডুকেশ্যন আকৌ বাঢ়ি যায় তো আমি ইয়াৰ পৰা দেখিলো যে প্ৰথমতে এগ্ৰিকালচাৰেল বেসড ইকোনমি যেতিয়া আসলে বহুত আগৰ দিনত এতিয়া আমি দেখিলো যে যোনটো আমাৰ ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশন that was high but as the time progressed due to science and technology and other machine made developments যোনটো womenৰ employment rate এটো কমি যায় কমাৰ পাছত it reaches a particular point যেতিয়া industrial revolution আহে আৰু industry based manufacturing develop হয় আৰু যেতিয়া industrial based economy এটা develop হয় তাত বহুত machines use কৰা হয় আৰু machines use কৰাৰ কাৰণে womenৰ employment আৰু কমি যায় মেনৰ এমপ্লয়মেন্ট ইমান লেভেলত নকমে কাৰণ মেনে প্ৰপাৰলি স্কিলড হয় আৰু কি কাৰণে কিয় স্কিলড কাৰণ সিহঁতে ভালকে এডুকেশ্যন পাইছে আৰু স্কিলড হোৱাৰ কাৰণে মেনৰ যোনটো লেবাৰ ফোৰ্স পাৰ্টিসিপেশন that remains high আৰু সেই কাৰণে womenৰ লেবাৰ ফোৰ্স পাৰ্টিসিপেশন আকৌ কমি যায় এইখিনি টাইম পিৰিয়ডত তাৰ পিছত কিন্তু সোসাইটি প্ৰগ্ৰেছ হোৱাৰ কাৰণে এডুকেশ্যনটো সবেই পাব তো এডুকেশ্যন womenও পায় আৰু এডুকেশ্যন লেভেল ইনক্ৰিজ কৰি পেলাই womenে নিজৰ এমপ্লয়মেন্ট আকৌ অলপ বঢ়াবলৈ সক্ষম হয় পিছত ইন্ডাষ্ট্ৰিৰ পৰা যেতিয়া সাৰ্ভিস সেক্টৰ বেসড ইকোনমি হয় সাৰ্ভিস সেক্টৰ বেসড ইকোনমিত ডিউ টু হাই লেভেল অফ এডুকেশ্যন womenে আকৌ বেছিকে এমপ্লয়মেন্ট পায় আৰু আকৌ womenৰ এমপ্লয়মেন্ট ৰেট বাঢ়ি যায় তো আমি দেখিলো যে womenৰ যোনটো লেবাৰ ফোৰ্স পাৰ্টিসিপেশন ৰেট এটো প্ৰথমতে লৈ থাকে প্ৰথমতে হাই থাকে তাৰপিছত ডিপ কৰে তাৰপিছত আকৌ হাই হৈ যায় সো এতিয়া আমি দেখিলো যে এনেকা ইউ শেপ এটা ফৰ্ম হৈছে হয়নে ইউ শেপ এটোকে কোৱা হয় ইউ শেপড হাইপোথেসিস ইউ শেপড হাইপোথেসিস সো এটোৰ কথাই কৈছিলে ক্লডিয়া গোল্ডিনে এতিয়া এই গুটে কনসেপ্টটো আপোনালোকে বুজিলে এতিয়া আমি এই গুটে লেকচাৰটো আমি ধুনিয়াকে ডিসকাস কৰিম এতিয়া মই এইখিনি যিমানখিনি কথা কওঁ you can find the notes that I am showing you right now in my telegram channel আৰু হেতু হৈছে study with Amlan আপুনি যদি এটো টেলিগ্ৰামত সাৰ্চ কৰে you will find the link to this channel আৰু ইয়াতে আপুনি এই গুটেখিনি নোটস যোনখিনি মই প্ৰভাইড কৰিছো you will able to find the proper notes so এতিয়া without further ado let's jump straight into the lecture আমি যে এতিয়া ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশন পঢ়ি আছো এটো এই কাৰণে ইম্পৰ্টেন্ট কাৰণ 2023 ত নোবেল প্ৰাইজ ইন ইকোনমিক্স দিয়া হৈছে ক্লডিয়া গোল্ডিনে আৰু ক্লডিয়া গোল্ডিনক কিয় নোবেল প্ৰাইজটো দিয়া হৈছে because she carried out extensive research on the female labor force participation ekete femaleৰ labor forceত participation কেনেকুৱা মাৰ্কেটত কেনেকে ফিমেল লেবাৰ ফোৰ্সৰ এফেক্ট কি এই গুটেখিনি কথা তেখেতে এক্সটেন্সিভলি ডিকোড কৰিছে এক্সটেন্সিভলি ৰিসাৰ্চ কৰিছে এটা যেতিয়া আমি জেনাৰেলি ভাবা যায় যে ইকোনমি কেনেকে প্ৰগ্ৰেছ কৰে যদি ইকোনমি এনেকে প্ৰগ্ৰেছ কৰি আছে তেতিয়া জেনাৰেলি এটো ভাবা যায় যে women labor force participation rate বাঢ়ি যাব as the economy progresses it is generally thought that the female labor force participation will also increase কিন্তু আসলতে এটো কথা এনেকুৱা ইমান সিম্পল নহয় ইমান লিনিয়াৰ ৰিলেশন নহয় কি হয় ৰিলেশনটো গুটেখিনি কথা আমি ফিউচাৰ পাৰ্ট অফ দা লেকচাৰত ডিসকাস কৰিম লগতে ৰিসেন্টলি যোনখিনি ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশনৰ ওপৰত বহুতখিনি সাৰ্ভেজ কৰিছে ইণ্ডিয়াৰ সাৰ্ভেজ বিলাকত দেখা গৈছে যে ইণ্ডিয়াৰ যোনটো ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশন এটো বাঢ়ি গৈছে it is increasing but still when it is compared to our neighbors যেনেকে চাইনা হক বাংলাদেশ হক it is still low মানে যদিও ইণ্ডিয়াত ফিমেল লেবাৰ ফোৰ্স পাৰ্টিসিপেশন বাঢ়ি গৈছে womenৰ working participation যদিও বাঢ়ি গৈছে it is still low এটো এতিয়াও কম when it is compared to China या फिर even Bangladesh China 61% female labor force participation দেখা যায় but in India it is just 24% এখিনি ডাটা আপুনি ফিউচাৰ পাৰ্টত দেখিবই so no need to write
So এতিয়া এইখিনি হল নিউজৰ কথা why this particular topic is in news and why we are discussing it ইয়াৰ পৰা মই expect কৰিছো যে এবাৰ কিবা না কিবা তো টপিক কিবা না কিবা important কিবা আহিবই এক্সামত so এতিয়া আমি next চাও কোড এই যোনখিনি কোড দিছো you can quote it not only if the question is directly in this topic but also যদি women related কিবা topic হয় you can try and incorporate this quotes এই কোড খিনি আপোনালোকে either introduction या फिर conclusion ত কোড কৰিব পাৰে that will give a positive view to the examiner so এটা কোড হৈছে we are never going to have gender equality until we have couple equity মানে ইয়াত ক্লোডিয়া গোল্ডিনে এই পার্টিকুলার কোডটো কৈছে এটা কাপল ইকুইটি কি হয় জেন্ডার ইকুয়ালিটি তো আপোনালোকে জানে কাপল ইকুইটি কি হয় হেতু মই ফিউচার পার্ট অফ লেকচাৰত ধুনিয়াকে বুজাই দিম জাস্ট কোডটো এতিয়ালৈকে এটোৱে বুজক they were never going to have gender equality until we have couple equity next হৈছে inequality has a female face in India মানে ইন্ডিয়াত ফিমেল বিলাক ইমানে inequal when compared to male যে ইয়াত কোৱা হয় যে inequality এটা ফিমেল ফেস হিচাপে ধৰিব পাৰি inequality has a female face in India মানে inequality maximum inequality face কৰে woman এটোৱে কোৱা হৈছে inequality has a female face in India আৰু এটো কৈছে Oxfam report of 2020 এই কোডটো দিয়া হৈছে এতিয়া এখিনি হৈ গল কোডৰ কথা এতিয়া আমি চাও ডাটা এটা periodic labor force survey of 2023 দেখা গৈছে যে labor force participation rate when menor hoise 78.5% আৰু womenor hoise 37% এতিয়া এখিনতে এটা কথা কওঁ যে যেতিয়া আমি ফিমেল labor force participation চাও এতিয়া বিভিন্ন অৰ্গানাইজেচনে বিভিন্ন টাইপৰ সাৰ্ভে কৰে আৰু এনেকে সিহঁতৰ সাৰ্ভেৰ ৰিজাল্ট বিলাকো বেলেগ হয় সো আমি যেতিয়া লেবাৰ ফোর্স পাৰ্টিসিপেশন চাও তেতিয়া কিবা এটা ডাটাৰ মতে হেতু 37% হ'ব পাৰে আৰু কিবা এটা ডাটাৰ মতে হেতু 24% হ'ব পাৰে the difference is just due to the different computation methods when taken into consideration মানে যদি আমি periodic labor force survey চাও তেতিয়া আমি দেখিম যে womenৰ যোনটো labor force participation rate হেতু 37% বুলি কোৱা হয় কিন্তু যেতিয়া কো world bankৰ ডাটা লও তেতিয়া হেতু 24% বুলি কোৱা হয় এতিয়া এই ডিফাৰেন্সটো কিয় কাৰণ বিভিন্ন অৰ্গানাইজেচনে যেতিয়া ক্যালকুলেট কৰে labor force participation তেতিয়া different methods use কৰে আৰু সেই কাৰণে আমি এই ফ্লাকচুৱেচনটো দেখা পাও তো যাতে আপোনালোকৰ একো ডাউট নাথাকক সেই কাৰণে মই এই কথাটো একিনতে কৈ দিলো তো এটা periodic labor force survey of 2023 যেতিয়া কৰা হল তেতিয়া দেখিলে যে labor force participation rate menor ক্ষেত্ৰত হৈছে 78.5 আৰু womenৰ ক্ষেত্ৰত হৈছে just 37 ইয়াৰ পৰা আমি এটো দেখিলো যে women আৰু menৰ মাজত কি আছে inequality এটা আছে womenৰ participation rate আধাতকেও কম when compared to men দেখিলে men 78.5 আৰু womenৰ just 37% তাৰপিছত world bank কিছুমান ডাটা দিছে when it comes to female labor force participation এটা world bankৰ ডাটাৰ যদি আমি চাও তেতিয়া দেখিম যে ইন্ডিয়াৰ ক্ষেত্ৰত female labor force participation হৈছে 24% চাইনাৰ ক্ষেত্ৰত এটো হৈছে 61% আৰু বাংলাদেশৰ ক্ষেত্ৰত এটো হৈছে 38% আমি জানো যে বাংলাদেশ is an underdeveloped economy but still when we talk about female labor force participation আমি দেখিছো যে Bangladesh is performing much better when compared to India মানে gender inequality to Bangladeshত কেও বেছি তো এটো হৈ গল about World Bank data তাৰ লগতে এটা ৰিপৰ্ট এটা ওলাইছিল আজিম প্ৰেমজি ইউনিভাৰ্সিটিয়ে আৰু এই ৰিপৰ্টৰ নাম হৈছে State of Working India 2023 ৰিপৰ্ট State of Working India 2023 ৰিপৰ্টত এটো কোৱা হৈছে যে যদি এগৰাকী মহিলা এনেকুৱা এটা ঘৰত বিয়া হয় যত elders বিলাক যত mother in law বা তেনেকুৱা elders খিনি যদি unemployed হৈ থাকে তেতিয়া it is more likely that the woman is also to be unemployed in the future মানে যদি এনেকুৱা এটা হাউসহোল্ডত woman এজনী আহি পেলে বিয়া হয় যত হে হাউসহোল্ডৰ যোনখিনি elder woman এখিনিও যদি unemployed হৈ থাকে তেতিয়া most
probably এইটোৱে দেখা যায় যে যোনজনী woman বাহিৰৰ পৰা বিয়া হৈ আহে তেখেতো most probably unemployed থাকিব future-টো so presence of in-laws for example unemployed mother-in-laws in the same house significantly reduces the likelihood of married women being employed সদায় এইটো ক্ষেত্ৰত এইটো কেছ নহব পাৰে বাট ম্যাক্সিমাম অফ দা কেছত এইটো দেখা যায় যে যদি এনেকুৱা এখন হাউসহোল্ডত এগৰাকী মহিলা বিয়া হয় যোনটো হাউসহোল্ডত অলৰেডি যোন মাদাৰ ইন ল she is unemployed so তেতিয়া the married woman most probably will also remain unemployed because কি হয় মানে মাদাৰ ইন ল গৰাকীয়ে এইটোৱে বিচাৰে যে যোন গৰাকী মানুহ বিয়া হৈ আহিছে তেখেতো আনএমপ্লয়েডে থাকে লগতে আমি এটো দেখিম যে কিছুমান সেক্টৰস আছে যেনেকে এডুকেশন হেলথ টেক্সটাইল টবেকো ওয়েস্ট ম্যানেজমেন্ট এইখিনিত আমি দেখো যে সদায় ওমেন আর ওভাৰ ৰিপ্ৰেজেন্টেটেড ওমেনে এইখিনি সেক্টৰতহে বেছিকে কাম কৰিবলৈ বিচাৰে আৰু বেলেগ সেক্টৰত ইমানকে বেছিকে কাম কৰিবলৈ নেবিচাৰে আৰু আমি আৰবান এৰিয়াজত যদি চাও in urban areas we see a U-shaped pattern visible this is due to the income effect এটা U-shaped pattern কি হয় সেটো আমি future lecture পুৰা in detail চাম so no need to worry about this just আপনি এটোই মনত ৰাখক যে যোনটো state of India or state of working India 2023 report হয় that is published by Azim Premji তাত এটো দেখা যায় যে যদি হাউসহোল্ডত এনেকুৱা এখন হাউসহোল্ডত যদি এগৰাকী woman married হৈ আহে যোনটো হাউসহোল্ডত অলৰেডি mother in law বা elder woman খিনি যদি unemployed হৈ থাকে তেতিয়া most probably the married woman will also remain unemployed and secondly women বিলাক generally are more involved in the sectors like education health textile वगैरह वगैरह আৰু আমি urban area এটা U-shaped pattern of employment দেখি পাও এটা U-shaped pattern কি হেটো আমি next slideত আমি চাম ইয়াৰ লগতে National Statistical Office at 2019 ত এটা সাৰ্ভে এটা কৰিছিলে যোনটো হৈছে টাইম ইউজ সাৰ্ভে আৰু এটো সাৰ্ভে দেখা গৈছে যে 81% of female participate in domestic household work মানে ঘৰুৱা কামত 81% of the female are involved আৰু just 26% of the male হে domestic unpaid work কৰে আৰু এই domestic unpaid work domestic work যোনখিনি women কৰে তাৰ কাৰণটো women obviously একো পইচা নাপায় হে কাৰণে womenৰ ভ্যালু সমাজত ইমান ভালকে সোৱা নহয় কাৰণ তেখেতে হাউসহোল্ডত বহুত কাম কৰিব পাৰে but it is unpaid so unpaidৰ কাৰণে womenৰ ইমান ভ্যালু সমাজত দিয়া নহয় so 81% of the female participating in domestic unpaid work আৰু মেলৰ ক্ষেত্ৰত it is just 26% লগতে women involved in unpaid domestic work যদি আমি hoursত চাও তেতিয়া এটো দেখা যায় যে on average every day 243 minutes women কাম কৰে ঘৰত as unpaid domestic aid unpaid domestic work কৰে women on an average 243 minutes per day আৰু মেনৰ ক্ষেত্ৰত it is just 25 minutes per day so এটো হৈছে about time use survey লগতে SBI 2023 report এটা ওলাইছিলে যত এটো দেখা গৈছিলে যে womenৰ যিমানখিনি ঘৰত unpaid work কৰে গোটেখিনিক যদি আমি এটা proper valuation দিও proper estimation কৰো so it comes out to be 7.5% of the GDP so women's unpaid work it is accounting to around 7.5% of our GDP so ekini hoise about the data ekini bahut kini data hoy goise you can just select certain data and directly use it in the exam if I were in your place moi ei data to monot rakhibole try korim karon ekini duniake code korba pari aru jodi social impact kisuman dekhabole mon jay titia ei to data important hoy so you can just deal with any question but by just remembering this first three datas but still my extensively kisuman thai pra gutekini data apnalokor sort loi anisu এতিয়া next আমি চাও যে গোল্ডিনে যে ইমানখিনি কথা যে আমি কৈ আছো গোল্ডিনে কি ফাইন্ডিং কৰিছে হেতুৱে আমি যাও তো প্ৰথম গোল্ডিংৰ জন্তু ফাইন্ডিং হেতু হৈছে ইউ হাইপোথেসিস তো ইউ হাইপোথেসিস তো কি হৈছে এতিয়া এই ডায়াগ্ৰামটো চাও এনেকে ধৰিলক ইকোনমি প্ৰগ্ৰেছ হৈ আছে
ইকনমি এনেকে এফালে প্ৰগ্ৰেছ হৈ আছে তো আমি ইয়াত ইয়াৰটো চাইছো 1790 তাৰপিছত 1820 1850 1880 এনেকে ইকনমি প্ৰগ্ৰেছ হৈ আছে যেনেকে ইকনমি প্ৰগ্ৰেছ হৈ আছে জেনেৰেলি এটো দেখা যায় যে ওমেনৰ পাৰ্টিসিপেশন লেবাৰ ফোৰ্সতো তেনেকে বাঢ়ি যাব বাট সমাজত এটো দেখা যায় যে যেনেকে ইকনমি বাঢ়ি গৈ আছে ইকনমি আগবাঢ়ি আছে ইয়াৰ বিলাক যেনেকে গৈ আছে প্ৰথমতে ওমেনৰ এমপ্লয়মেন্ট ঠিক ঠাক ভালে থাকিব কিন্তু as the economy progresses we see a dip in women labor force participation rate তাৰপিছত আকৌ বাঢ়ি যায় দেখি যায় এটা ইউ শেপ প্যাটাৰ্ন এটা হয় এটো ইউ শেপ প্যাটাৰ্ন কিয় হয় আমি চাম জাস্ট গোল্ডিনে এটো কৈছিলে যে যেতিয়া ইকনমি প্ৰগ্ৰেছ হৈ যায় 1790 পৰা 8020 পৰা 1850 তেনেকে যেতিয়া ইয়াৰ বিলাক গৈ থাকে জেনেৰেলি তো ভাবা যায় যে ওমেনৰ পাৰ্টিসিপেশন ইন লেবাৰ ফোৰ্স বাঢ়ি যাব বাট আসলতে ইমান ধুনিয়া ইমান লিনিয়াৰ ৰিলেশনশিপ না যায় কি হয় প্ৰথমতে এমপ্লয়মেন্ট ওমেনৰ হাই থাকে বাট এজ দা টাইম প্ৰগ্ৰেছেছ employment এনেকে womenৰ participation down হৈ যায় down হৈ পেলে আকৌ after a particular point of time আকৌ employment rate বাঢ়ি যায় মানে womenৰ labor force participation প্ৰথমতে বেছি থাকে তাৰপিছত as the economy progresses female labor force participation তললৈ নামি যায় তলত নামাৰ পাছত after reaching a limit এটো আকৌ বাঢ়ি যায় এটো কিয় হয় গুটেখিনি কথা আমি এতিয়া ধুনিয়াকে ডিসকাস কৰিম তো yes so কি হৈছে প্ৰথমতে এটো ভাবা গৈছিলে যে there is a linear relationship between economic growth and development in labor force participation মানে প্ৰথমতে এটোৱে ভাবা হৈছিল যে as the economy progresses female labor force participation বা male আৰু female দুটাৰে labor force participation বাঢ়ি যাব কিন্তু গোল্ডিনে ৰিসাৰ্চ কৰিলে আৰু ৰিসাৰ্চ কৰি পেলাই দেখিলে যে আসলতে এটো সঁচা নহয় আৰু in reality we see a U-shaped curve আমি এনেকুৱা U-shaped curve এটা আমি দেখো কি হয় in the initial stages of country's development economic growth and development womenৰ labor force participation বেছি থাকে প্ৰথমতে womenৰ employment বেছি থাকে women labor force participation প্ৰথমত বেছি থাকে but কি হয় যেনেকে ইকনমি এটা বাঢ়ি গৈ থাকে ইকনমি যেনেকে এটা আগবাঢ়ি গৈ থাকে যেতিয়া ইকনমি আগবাঢ়ি গৈ থাকে প্ৰথমতে এগ্ৰিকালচাৰাল বেসড ইকনমিৰ পৰা সেই ইকনমিটো ইন্ডাষ্ট্ৰি বেসড ইকনমি হৈ যায় ইন্ডাষ্ট্ৰি বেসড ইকনমিৰ পৰা হেতু সাৰ্ভিস সেক্টৰ ওৰিয়েন্টেড ইকনমি হৈ যায় যেতিয়া এটা ইকনমি এগ্ৰিকালচাৰৰ পৰা ইন্ডাষ্ট্ৰিলে শিফট কৰে তেতিয়া ইন্ডাষ্ট্ৰিত আমি দেখো যে ইন্ডাষ্ট্ৰিত বহুতখিনি মেচিনছ ইউজ হয় যেহেতু ইন্ডাষ্ট্ৰিত বহুতখিনি মেচিনছ ইউজ হয় সেই কাৰণে womenৰ participation labor forceত কমি যায় কাৰণ ইন্ডাষ্ট্ৰি যেতিয়া বেছিকে মেচিনছ ইউজ হয় তেতিয়া womenৰ তো চাকৰি নাইকিয়া হৈ যায় কাৰণ জেনাৰেলি women are not that much educated মানে এটো ভাবা হয় যে আগতে due to different social obligations women কিমানখিনি এডুকেশন পোৱা নাছিলে তো মেচিনছত যেতিয়া ইন্ডাষ্ট্ৰিত যেতিয়া হাইলি স্কিলড লেবাৰ দৰকাৰ হয় তেতিয়া যেহেতু womenৰ এই এডুকেট স্কিলটো কিহতে ডেভেলপ কৰিবলৈ সক্ষম হোৱা নাছিলে due to improper education levels এই কাৰণে ইন্ডাষ্ট্ৰি ষ্টেজত যেতিয়া আহে এগ্ৰিকালচাৰ যেতিয়া আহে ইকনমিটো তেতিয়া womenৰ labor force participation কমি যায় তো হেতু হৈছে at the level of industry লগতে আকৌ কি হয় যেতিয়া এগ্ৰিকালচাৰৰ পৰা ইন্ডাষ্ট্ৰিলে ইকনমি এটা শিফট হয় তেতিয়া মানুহৰ হাতত ইনকাম বাঢ়ি যায় মানুহৰ হাতত পইচা বাঢ়ি যায় যেতিয়া মানুহৰ হাতত পইচা বাঢ়ি যায় আমি দেখো যে it negatively impacts female labor force participation যেতিয়া হাউসহোল্ডত ইনকাম বাঢ়ি যায় তেতিয়া জেনাৰেলি women বিলাকক কাম কৰিবলৈ দিয়া নহয় কিন্তু যেতিয়া ইকনমিটো যেতিয়া আকৌ ইন্ডাষ্ট্ৰিৰ পৰা যেতিয়া সাৰ্ভিস সেক্টৰ বেসড হৈ যায় তেতিয়া আমি দেখো যে এডুকেশন লেভেলসও বাঢ়ি গৈ থাকে যেতিয়া এডুকেশন লেভেলস বাঢ়ি গৈ থাকে যেতিয়া womenৰ নিজৰ বডিৰ ওপৰত সে বেছি হৈ যায় womenৰ বাৰ্গেনিং পাৱাৰ যেতিয়া বেছি হৈ যায় তেতিয়া womenে এডুকেশন লৈ পেলাই নিজকে স্কিল কৰে আৰু স্কিল কৰি পেলাই এই সাৰ্ভিস সেক্টৰত নিজকে এমপ্লয়েড কৰি দিয়ে তো সেই কাৰণে
যেতিয়া ইকনমিটো ইন্ডাষ্ট্ৰিৰ পৰা আকৌ সাৰ্ভিস সেক্টৰলৈ গুচি যায় তেতিয়া আকৌ লেবাৰ ফোর্স পাৰ্টিসিপেশন বাঢ়ি যায় তো হেতুৱে ইয়াত লিখা হৈছে যে প্ৰথমতে সেক্টৰেল শিফট হয় যেতিয়া ইকনমিয়ে মুভ কৰে ফ্ৰম এগ্ৰিকালচাৰ টু ইন্ডাষ্ট্ৰি আৰু যেতিয়া এগ্ৰিকালচাৰ পৰা ইন্ডাষ্ট্ৰিলৈ যায় তেতিয়া we see a decline in women's participation তাৰ পাছত আকৌ যেতিয়া ইকনমিকখন আকৌ সাৰ্ভিস সেক্টৰ হৈ যায় তেতিয়া আকৌ education levels বাঢ়ি যায় আৰু তেতিয়া আমি আকৌ দেখো re-entry of women in the occupation sector এটো হৈছে point number 1 second গোল্ডিনে এটো কথা কৈছে যে বৰ্তমান সাৰ্ভিস সেক্টৰ ইকনমিত কি হয় womenে কন্ট্ৰাসেপ্টিভ ইউজ কৰাটো বঢ়াই দিছে বৰ্তমান যোনটো সাৰ্ভিস সেক্টৰ ইকনমি তাত women হৈছে এডুকেটেড women এডুকেটেড হোৱাৰ কাৰণে womenে বিভিন্ন এসপেক্টৰ কথা বুজি পাইছে womenে এই কাৰণে এতিয়া ফ্ৰীলি কন্ট্ৰাসেপ্টিভস বিলাক ইউজ কৰিব পৰা হৈছে যেহেতু ফ্ৰীলি কন্ট্ৰাসেপ্টিভস বিলাক ইউজ কৰিব পৰা হৈছে so now they have greater control of the time of giving birth to children যেহেতু womenে greater control পাইছে of selecting the time of giving birth to children সেই কাৰণে ইহতে properly নিজৰ women এটা চাও যেতিয়া এটা child birth হয় তেতিয়া সদায় এটো ভাবা হয় যে women should tend to take care of the child তো এতিয়া যেহেতু child birth ৰ ওপৰত proper womenৰ control দেখা গৈছে so সেই কাৰণে womenে নিজৰ workত properly focus কৰিব পাৰিব ধৰিলক প্ৰথমতে ফ্যামিলিৰ কাৰণে ফ্যামিলি প্ৰেছাৰত আহি পেলে বিয়াৰ পাছতে women এগৰাকীয়ে এটা বাচ্চা এটা জন্ম দিছে তো এতিয়া womenে যদি কয় যে মোৰ হে বাচ্চাটো জন্ম দিবলৈ মন নাই so now she will have proper bargaining power so বাচ্চাটো যদি জন্ম দি দিয়ে women tend to get involved more with the child আৰু তেখেতে নিজৰ জব কৰিবলৈ সক্ষম নহবও পাৰে so এতিয়া যেহেতু womenে বাচ্চাটো জন্ম নিদিব so তেতিয়া women can participate more freely in her work so সেই কাৰণে দেখা যায় যে due to transformative contraceptions women are tending to go more towards employment তাৰপিছত এটা আছে temporal flexibility মানে হৈছে flexibility with respect to the timing of works মানে আপোনাৰ যি মন আপুনি সেই সময়তে কাম কৰিলে হল মানে ইয়াত কি হয় temporal flexibility কি হয় flexible working hours দিয়া হয় আৰু যেতিয়া flexible working hours দিয়া হয় তেতিয়া women can participate more এতিয়া womenে সদায় হাউসহোল্ডত কিছুমান কাম কৰিব লগাত পৰে ইহতে এইখিনি কাম কম্পালসৰিলি কৰিবই লাগিব তো এতিয়া যেতিয়া flexibility দিয়া হয় womenক with respect to whatever she chooses to do তেতিয়া যেতিয়া flexibility দিয়া হয় তেতিয়া এটো দেখা যায় যে women can participate more freely in their household work as well as their job so এনেকুৱা ক্ষেত্ৰত due to temporal flexibility womenৰ participation in work বাঢ়ি যায় এটোৰ এটা এক্সাম্পল এটো দেখা যায় যে যোনখিনি আইটি ইন্ডাষ্ট্ৰিজ হয় আইটি ইন্ডাষ্ট্ৰিজত womenৰ এমপ্লয়মেন্ট সদায় বেছি জেনাৰেলি ইন দা USA টেক কোম্পানিজ এটো কিয় হয় এটো এই কাৰণে হয় কাৰণ US টেক কোম্পানিজ বিলাকে আপোনাৰ ফ্লেক্সিবল ওয়াৰ্কিং আৱাৰ্স প্ৰভাইড কৰে লগতে job work from home যোনটো কনসেপ্ট হয় that is also a kind of temporal flexibility আৰু সেই কাৰণে temporal flexibility কাৰণে work from home দিয়াৰ কাৰণে আমি দেখো যে women labor force participation বাঢ়ি গৈছে এটা কিছুমান আছে greedy jobs কোনবিলাক jobs হয় যোনবিলাক highly time consuming in nature আৰু যোনবিলাকৰ unpredictable schedules থাকে late nights meetings হ'ব পাৰে travels requires lots of networking আৰু এইবিলাক greedy jobsত বহুত বেছিকে পইচাও দিয়া হয় কিন্তু womenৰ যেহেতু এনেকুৱা unpredictable schedule আৰু late nightত কাম কৰাত দিগদাৰি হয় সেই কাৰণে এই greedy jobs খিনি womenে লব নোৱাৰে আৰু সেই কাৰণে greedy jobs যেহেতু বেছিকে high paying jobs হয় এই কাৰণে আমি দেখো যে যেহেতু womenে এই greedy jobs বিলাক লব নোৱাৰে সেই কাৰণে আমি এটা gender pay gap দেখো between men and women তাৰপিছত আহিলে role of expectation মানে কি সমাজত এটো এক্সপেক্ট কৰা হয় যে যোনখিনি woman হয় এইখিনিয়ে যাতে সমাজত ঘৰখনৰ কিছুমান হাউসহোল্ড ওয়াৰ্ক কৰে
আৰু এইখিনিয়ে প্ৰেছাৰ দিয়ে ওমেনক এই ঘৰৰ পৰা বাহিৰত গৈ পেলাই ৱৰ্ক নকৰিবলে তাৰপিছত earlier expectation of women was based on the working pattern of previous generation work যেতিয়া এখন particular household এগৰাকী woman married হৈ আহে তো এটো মই আগত অথনিয়ে কৈছিলো সেই woman সেই ঘৰখনৰ যোনখিনি elderly household সিহঁতে সদায় এটোই বিচাৰে যে সেই woman গৰাকীয়ে সদায় সিহঁতৰে footsteps follow কৰে so যদি mother in law unemployed হয় she also wants the daughter in law to be unemployed as well generally but etia women are due to greater bargaining power and education women are becoming more ambitious aru kyote a barrier to free kori pelai kyote etia employment at koise next ase both lose mane due to the current working scenario men aru women dutai lose kore bahut khini bostu women lose kore nijor career aru men lose kore time with family etu kotha Claudia Goldwyn koise but this is not much relevant to write in the exams karon imano eko hangatik kotha nohoy to sabe jane তাৰপিছত Claudia Goldwyn koise eta kotha etu spelling mistake hoise sorry in hobole she talked about couple equity mane hoise she talked about the redistribution she talked about the importance of redistribution and sharing of care work and household work mane Claudia Goldwyn etu kotha koise je ঘৰখনত woman aru men mane husband and wife both should participate both in the care as well as household work aru tetia hai properly equally divide hobo work khini aru women eo nijor career upot focus koribo paribo aru men eo family time dibo paribo aru tar karone ei junto problem junto ami agot discuss korisu ei problem to women aru men dutai face no koribo so tumi last other issues ot ami occupational segregation or kotha decide korim so occupational segregation yat ki kotha likha ase gotekini moi eneke bujai diu so occupational segregation ot ki dekha jay je eneko kisuman kaam ase junkhini hoise care economy related mane hoise dhorilok elderly care kora nijor childor care kora so ekini care economy junkhini kaam kora hoy tene ekini women e kore aru women e je ekini kaam kore yar karone women ok eko pay salary dia nohoy যেহেতু womenok এই care economy কাম কৰাৰ কাৰণে একো salary দিয়া নহয় এই কাৰণে এই care economy টুকে এটা low কে সোৱা হয় মানে এটা মানে not so important job হিচাপে সোৱা হয় কিয় কাৰণ ইয়াৰ valuation না থাকে ইয়াক proper economic valuation দিয়া নহয় আৰু সেই কাৰণে সমাজত women যদিও care economy বহুতখিনি কাম কৰে তেতিয়া womenৰ value সমাজত কম তো এই কাৰণে আমি দেখিছো যে কেয়াৰ ইকনমিত যেটো ওমেনে কাম কৰি আছে আৰু ওমেনে কো পে কৰা নাই পে পোৱা নাই সো একাৰণে ওমেনৰ ভ্যালু সমাজত কম এতিয়া ওমেন এগৰাকীয়ে ধৰিলক ওয়াৰ্ক কৰে ওমেন এগৰাকীয়ে যেতে ওয়াৰ্ক কৰে তেতে এটো সদায় ইট ইজ টেকেন ফৰ গ্ৰান্টেড যে তেখেতে নিজৰ জবটো কৰিবই that will be from 9 to 5 for example আৰু লগতে তেখেতে এল্ডাৰলি চাইল্ড কেয়াৰ এখিনি কেয়াৰ ইকনমি কামো কৰি যাব সো এটোত ভাবা যায় যে যদিও এজন ওমেনে job eta kore tetiao etu generally dekha jay je ei woman jani householdot ahi householder ঘৰুৱা কাম কিনিও কৰিব লাগিব তো তেতিয়া women ji etu ঘৰুৱা কাম কিনিও কৰিব লাগিব তেতিয়া এতিয়া দেখা যায় যে womanৰ তাত ডাবল বাৰ্ডেন আছে তো তেখেতে জবও কৰিছে তেখেতে হাউসহোল্ড ওয়াৰ্কও কৰিছে so working woman বিলাকে এটা problem এটা ফেস কৰে he faces the problem of double burden one at her workplace and the other at home so etuke early Russell second shift বুলি এখন বুক এখন লিখিছিলে তাত এই প্ৰবলেমটো কথাই এই ডাবল বাৰ্ডেন প্ৰবলেমটো কথাই কৈছিলে তো এটো এটা ইম্পৰ্টেন্ট কেস ষ্টাডি হয় that you can quote in your exam so এটোৱে হৈছে গুটে টপিক related to female labor force participation I hope you enjoyed the lecture so see you again in the next lecture